নাগরিকত্ব সংশোধনী আইনৰ গয়না লৈ বহুতে ৰাজনীতি কৰিলে এবাৰ কা বিৰোধী আন্দোলন ৰাজপথত নহয় ভাৰ্চুৱেল হ'ব এই আন্দোলন এই মন্তব্য জুবিন গাৰ্গৰ কা কোনো কাৰণতে মানি লোৱা নহ'ব বুলি পুনৰবাৰ দুহাৰি জুবিন গাৰ্গে কয় ফেব্ৰুৱাৰীত অসুস্থ হোৱাৰ বাবে তেওঁ সেই সময় আন্দোলনৰ পৰা বিৰত থাকিবলগীয়া হৈছিল আকৌ কা আহি আছে কিন্তু সবে পাল্টি মাৰিব পাৰে মই নামাৰোঁ কা কোনো নামানে এইবাৰ খালি বেলেগ হ'ব এইবাৰ আমি ৰাস্তাত নকৰোঁ এইবাৰ মোবাইলত কৰিম কা ভাৰ্চুৱেল প্ৰটেষ্ট দ্য ৰিভলিউশ্যন শ্বুড বি দেয়াৰ মই মই এতিয়া এনেকুৱা মানুহ যিটো কাম আৰম্ভ কৰোঁ শেষ নকৰালৈকে নেৰোঁ বহুত মানুহে পাল্টি মাৰিলে কিবা হ'ল মোৰ বেমাৰ হ'ল মই হস্পিটেলত সোমালোঁ মই আধাখিনি বস্তু পাহৰি গ'লোঁ জীৱনৰ আই হেড এ নিউৰো এটেক ইটছ কল নিউৰো এটেক চ' মই আধাখিনি বস্তু মনত নাই আজিকালি আকৌ মানুহ লগ পালে আকৌ সুধিবলগীয়া হয় তোমাৰ নামটো কি আছিলে বিকজ আই ফৰগট কিন্তু কা পাহৰা নাই